Subscribe. Bonus ini ada tu. কি খবৰ সকলোৰে আশা কৰোঁ সকলো ভালে আছে পোনপ্ৰথমে মোৰ ফালৰ পৰা আপোনালোক সকলোলৈকে ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ নতুন এটা ব্লগ লৈ আপোনালোকৰ ওচৰত পুনৰবাৰ আহি গ'লোঁ আৰু আজি হৈছে উৰুকা আৰু মই ব্লগটো আৰম্ভ কৰোঁতে কৰোঁতে দেৰিয়ে হৈ গ'ল এতিয়া 12 বাজিলেহি আৰু দুপৰীয়া ভাত বনোৱা নাই এতিয়ালৈকে বনাম আৰু আৰু দিনত একেবাৰে চিম্পল বনাম যিহেতু ৰাতি মাছ চাছ খোৱা হ'বই তেনেকৈ আৰু আজি উৰুকা ঘৰত নাখাওঁ আচলতে আমাৰ জেঠাৰ ঘৰত মানে ভাত খাব মাতিছে হা আমাৰ মানে কি মোৰ বা মোৰ মাৰ বা হয় আৰু তাৰপিছতে আপোনালোকৰ আগৰ ব্লগবোৰতো দেখাইছোঁ আমাৰ জেঠাৰ ঘৰটো তেনেকৈ তাতে ভাত খাব মাতিছে একেলগে খাম আৰু তেনেকৈ আৰু আজি উৰুকা দেখাই দিওঁ আপোনালোকক সৰু সুৰাকৈ কিনো দেখাব পাৰোঁ আশা কৰোঁ আজি ব্লগটো চাই আপোনালোকে ভাল পাব তেন্তে ব'লক মোৰ আজিৰ উৰুকা ব্লগটো আৰম্ভ এয়া মই ফুলকবি আৰু আলু সিজাই আছোঁ এইফালে মটৰ বিলাহী ফুলকবি আলু চব্জি বনাম আৰু এয়া নহৰু আৰু জলকীয়া কাটি লৈছোঁ এয়া হৈছে বৰ লাই শাক মাহঁতে গুৱাহাটীৰ পৰা লৈ আহিছিলে তাকে আজি বোলো ভাবিছোঁ বনাই দিওঁ আৰু তাকে লাই শাকৰ ভাজি বনাম আৰু এয়া মাছ আনিছে দাদাই উৰুকা বুলি যিহেতু আজি নবনাওঁ মাছখিনি সেইকাৰণে ধুই পখালি ভালকৈ থৈ দিছোঁ আৰু হালধি অকণ সানি থৈ দিম আৰু বিহু দিনাখন ৰাতিলৈহে বনাম আৰু মাছ এয়া আজি মোৰ দুপৰীয়া সাজ ৰেডি এইফালে লাই শাকৰ ভাজি এয়া ফুলকবি মটৰ আলু ভাজি বিলাহী দি আৰু এয়া দালি দুপৰীয়া এনেকৈ চিম্পলকৈ হেল্ল' এভৰিৱান গুড ইভিনিং মই এতিয়া আছোঁ জেঠাইহঁতৰ ঘৰত দিনততো কৈছিলোৱে আজি উৰুকা খানা জেঠাইহঁতৰ ঘৰতে হ'ব বুলি চ' মই আহিছোঁহে এতিয়া ঘৰত কিবা কিবি কাম আছিলে যে সেয়া কৰি মেলি এতিয়া আহিছোঁ আৰু এতিয়া ইয়াতো কাম বন কিছুমান কৰোঁ ন খানা যা যোগাৰ কৰোঁ আপোনালোকক দেখাই থাকিম অলপ অলপকৈ কি কি হয় জেঠাই নিমকি বনাইছে সেইফালে তিলপিঠা আৰু এয়া সান্দহ গুড়ি এনেকৈ আৰু বিহু বুলি জেঠাইও ইমান বনোৱা নাই এইবাৰ এয়া চিতল মাছ আনিছে ডাঙৰ দাদাই চাওকচোন কি ধুনীয়া লাগিছে ন দেখাত কোনে কোনে চিতল মাছ খাই ভাল পায় কমেণ্ট কৰিব দেই ময়ো ভাল পাওঁ খাই যা যোগাৰ ফেলে চব্জিবোৰ বিলাহী ধনিয়া পিঁয়াজ পিঁয়াজ নল এনেকৈ সকলোবোৰ এতিয়া কাটা বাচা কৰিব লাগিব আৰু আশা কৰা হৈ গ'ল আপোনালোকক ভিডিঅ' মানে দেখাবহে নোৱাৰিলোঁ ভিডিঅ'ত কিয় ভিডিঅ' কৰা মানুহ নাই যে সেইকাৰণে আৰু দাদাহঁতো চব ব্যস্ত হৈ আছে নিজৰ নিজৰ কামত সকলো ব্যস্ত হৈ আছে সেইকাৰণে দেখাব নোৱাৰিলোঁ বেয়া নাপাব এতিয়া জেঠাই মাছ মাছ চাছ বনালে মই কাটিয়ে আছিলোঁ চব্জি তব্জি কিবা কিবি সেইকাৰণে দেখাব নোৱাৰিলোঁ আৰু সেইখিনি তথাপিতো এতিয়া অলপ অলপকৈ দেখাই দিওঁ কি কি বনাইছে এয়া জেঠাই বনাই আছে আৰু হোৱাগৈ নাই এয়া চিতল মাছ বনাই আছে এইফালে দালি বহাই দিছে এয়া চব্জিখিনি কাটি থ'লোঁ মই ইয়াতে পিঁয়াজনল বন্ধাকবি আলু এনেকৈ মটৰ দি বনাব এয়া আমাৰ আজি উৰুকা খানা ৰেডি চিতল মাছ এইফালে মিক্স চব্জি এয়া কাঠ আলু দিয়া দালি আৰু এয়া অকণমান চিকেন বনাই আছে মানে শুদাকৈ খাবলৈ আৰু ভাতৰ লগত নহয় এতিয়া অকণমান চিকেন খাওঁ বুলি ভাবিছোঁ জেঠাই বনাইছিলে মই মানে কি ভইচ অভাৰতে কথাটো ক'বলগীয়া হৈছে মানে কিয়
বহুত হুলস্থুল হৈ আছিল যে সেইকাৰণে মই ভাবিলোঁ যে বেকগ্ৰাউণ্ড মিউজিকটো আপোনালোকৰ নুশুনাওঁ আৰু সেইটো কাৰণে মই ভইচ অভাৰে দি দিছোঁ। আৰু চিকেনটো খাবলৈ যে ইমান টেষ্টি আছিল নহয়, সঁচাকৈ মানে বহুত ভাল লাগিছিল খাই। বিহু বুলি দাদাহঁতৰ যি নাচ বোলক আপোনালোকক দেখুৱাওঁ। আজি উৰুকা ব্লগটো মই ইমানতে সামৰিছোঁ। আপোনালোকক মই বিহুৰ দিনা ৰাতিপুৱাই লগ পাই আছোঁ। আশা কৰোঁ আপোনালোকে উৰুকা ব্লগটো চাই ভাল পালে, আৰু যদি ভাল পাইছে দেন প্লিজ লাইক এটা কৰি দিব, আৰু কোনোবা যদি মোৰ চেনেলত নতুন হয় দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। তেনেহ'লে আজিলৈ বাই বাই, মই আপোনালোকক ৰাতিপুৱা লগ পাই আছোঁ। আকৌ এবাৰ সকলোলৈকে ভোগালী বিহু হিয়া ভৰা উল্লগ যাচিলোঁ। কিমান পানী কোনোবাই জুখিছেনে।